Hello everyone, স্বাগতম জনাইছো আজিৰ ভিডিঅ'লৈ। আজি আমাৰ টপিকটো হৈছে এজিমটটছ। এজিমটটছ কি হয় আমি চাওঁ আহক। আৰু এজিমটটছ জড়িত হৈ থাকে কাৰ্ভৰ লগত। আৰু কাৰ্ভৰ কোন অংশক এজিমটটছ বুলি কয় তাকে যদি আমি ভালদৰে চাবলৈ হয়, ফাৰ্ষ্ট এটা এক্সাম্পল দিব খুজিছো। যদি আমাৰ ওচৰত এডাল কাৰ্ভ থাকে, কাৰ্ভ সাপোজ এনে ধৰণৰ। এডাল জানো আমি কিহৰ কাৰ্ভ? এডাল y = e⁻x ৰ কাৰ্ভ হয়। আৰু সদায় এই তলৰ অংশটো কি হয়, আমি সদায় এক্সৰ ফালে গৈ থাকে, কিন্তু এক্সক টাচ নকৰে বুলি কওঁ। আৰু টাচ কৰিব ক'ত গৈ, এক ইনফাইনাইট ডিষ্টেঞ্চ, অসীমত গৈ পেলাই ই এক্সক টাচ কৰিবগে। চ' আমি তেতিয়া এই এক্সডালক এই কাৰ্ভডালৰ এজিমটটছ বুলি কওঁ। তেতিয়া এই আমাৰ এক্স এক্সিছডালক এই কাৰ্ভডালৰ এজিমটটছ বুলি কওঁ। ঠিক আছে? তো এজিমটটছ কি হয়? এজিমটটছ হৈছে এডাল লাইন, এডাল ষ্ট্ৰেইট লাইন হয়, যিয়ে এডাল কাৰ্ভক ইনফাইনাইট ডিষ্টেন্সত গৈ পেলাই ই ইণ্টাৰচেক্ট কৰেগে। চ' আৰু এটা যদি উদাহৰণ লওঁ তেনেধৰণে, যদি y = 1/x কাৰ্ভডালৰ চাওঁ, এই কাৰ্ভডাল কেনেকুৱা হয়? কাৰ্ভডাল এনেধৰণৰ হয়। চ' এই কাৰ্ভডালেও ইয়াত x আৰু y এক্সিছৰ এইফালে ইনফাইনাইট ডিষ্টেন্সত টাচ কৰেগে, আৰু এইফালে x এক্সিছতো ইনফাইনাইট ডিষ্টেন্সত গৈ পেলাই টাচ কৰেগে। চ' এই কাৰ্ভডালৰ এজিমটটছ কি হ'ব? x এক্সিছ আৰু y এক্সিছ দুইডালে এই কাৰ্ভডালৰ এজিমটটছ হ'ব। চ' এইবোৰ হৈছে x এক্সিছ বা y এক্সিছৰ পেৰেলেল এজিমটটছ। আৰু কেতিয়াবা এনেকুৱা হ'ব পাৰে, যদি আমি এডাল কাৰ্ভ কনচিডাৰ কৰোঁ, সাপোজ এনেধৰণৰ, আৰু এডাল কাৰ্ভৰ আমি এজিমটটছটো এনেকুৱা হ'ব, চ' দুইফালে ইনফাইনাইট ডিষ্টেন্সত গৈ পেলাই টাচ কৰিবগে। চ' এনেকুৱা কাৰ্ভবোৰক আমি অব্লিক এজিমটটছ বুলি কওঁ, যি y বা x এক্সিছৰ পেৰেলেল নহয়। আৰু যেতিয়া কোনোবা এডাল কাৰ্ভৰ এজিমটটছডাল y এক্সিছ হয় বা x এক্সিছ হয়, নহ'লে y এক্সিছ বা x এক্সিছৰ পেৰেলেল হয়, তেনেকুৱা এজিমটটছবোৰক আমি পেৰেলেল এজিমটটছ বুলি কওঁ। আৰু যেতিয়া y বা x এক্সিছৰ পেৰেলেল নহয়, এনেধৰণৰ হয়, তো তেনেকুৱা এজিমটটছবোৰক আমি অব্লিক এজিমটটছ বুলি কওঁ। ত' আমি অব্লিক আৰু পেৰেলেল এজিমটটছ কেনেধৰণে উলিয়াই এডাল কাৰ্ভৰ, আমি তাৰ দুটামান এক্সাম্পলৰ সহায়ত আমি কৰি চাওঁ আহক। চ' তেনেহ'লে এজিমটটছ আমাৰ দুই ধৰণৰ থাকে, এটা হৈছে পেৰেলেল এজিমটটছ আৰু এটা হৈছে অব্লিক এজিমটটছ। চ' পেৰেলেল এজিমটটছ কোনবোৰ হয়? যিবোৰ এজিমটটছ পেৰেলেল টু x or y axis or coordinate axis. আৰু অব্লিক এজিমটটছ কোনবোৰ হয়? এজিমটটছ not parallel to any coordinate axis, that means x and y. ত' এতিয়া এডাল যদি আমাক কাৰ্ভ দিয়া থাকে, কাৰ্ভডালৰ পেৰেলেল এজিমটটছ থাকিব নে অব্লিক এজিমটটছ থাকিব, তো আমি সেইটো চাব পাৰোঁ আৰু দুইটা উলিয়াবও পাৰোঁ। তো আৰু পেৰেলেল এজিমটটছ উলিওৱাৰ আমাৰ বেলেগ ৱৰ্কিং ফৰ্মুলা থাকে, আৰু অব্লিক এজিমটটছৰ কাৰণেও বেলেগ ৱৰ্কিং ফৰ্মুলা আছে। তো সেই দুটা কেনেকৈ হয় আমি তাকে চাওঁ এতিয়া। এতিয়া অব্লিক এজিমটটছ উলিয়াবলৈ হ'লে আমি কি কৰিম? চ' আমাক যদি এডাল কাৰ্ভ দিয়া থাকে, কাৰ্ভৰ ইকুৱেশ্যনটা যদি দিয়া থাকে, সাপোজ ইকুৱেশ্যনটো এনেধৰণৰ, x³ - x² y plus xy² plus x² - y² plus x minus y = 0. সাপোজ এনেধৰণৰ মোক ইকুৱেশ্যন এটা দিয়া আছে যেনিবা কাৰ্ভডালৰ। চ' তেতিয়া আমি কি কৰিম? ইয়াত কি কৈছে? Put x = 1 and y = m in the highest degree terms and make polynomial phi n m phi n minus 1 তেনেধৰণৰ। চ' ইয়াত হাইয়েষ্ট ডিগ্ৰী টাৰ্ম ফাৰ্ষ্ট যেনিবা এইকেইটা কি হৈছে? 3 ডিগ্ৰী টাৰ্ম। চ' এই হাইয়েষ্ট পাৱাৰ 3, ইয়াতো 2 + 1 3, ইয়াতো 1 + 2 3 আছে। চ' এইকেইটা হাইয়েষ্ট ডিগ্ৰী টাৰ্ম। চ' এইকেইটা হ'ব বনিব আমাৰ ফাৰ্ষ্ট পলিনমিয়েলটো। সাপোজ এনেকে phi 3m, আৰু ইয়াত আমি x ৰ জেগাত 1 বহাম আৰু y ৰ জেগাত m বহাম। চ' এইটো এটা পলিনমিয়েল হ'ল। তাৰ পাছৰটো হ'ব phi 2m, আৰু phi 2m 2 ডিগ্ৰী পলিনমিয়েল এইকেইটা হ'ব। চ' x ৰ জেগাত 1 বহালো আৰু y ৰ জেগাত m বহালো। চ' এইটো এটা পলিনমিয়েল পালো। আৰু লাষ্টৰটো হ'ব phi 1m, য'ত 1 1 ডিগ্ৰী আছে এইকেইটা। চ' x ৰ জেগাত 1 আৰু y ৰ জেগাত m বহাই, চ' আমি এনেকে পলিনমিয়েল কেইটা উলিয়াব লাগিব। চ' এনেকে পলিনমিয়েল কেইটা উলিওৱাৰ পাছত আমি কি কৰিম? ইয়াৰ যিটো হাইয়েষ্ট ডিগ্ৰী পলিনমিয়েল এইটো, চ' এই পলিনমিয়েলটো ইকুৱেল টু আমি 0 পাতিম। 0 পতাৰ লগে লগে চ' এইটো এটা কোৱাড্ৰেটিক ইকুৱেশ্যন হৈ যাব, আৰু ইয়াৰ পৰা আমি
m ৰ ভ্যালু উলিয়াম তো এটো কোৱাড্ৰেটিকো হ'ব পাৰে নাইবা কিউবিকো হ'ব পাৰে তো যিয়েই নহওক সো m ৰ যিটা ভ্যালু আমি এটা ওলাও দুটা ওলাও তিনটা ওলাও m ৰ ভ্যালু ওলাব তাৰ পাছত m ৰ ভ্যালু এটা উলিওৱাৰ পাছত সাপোজ যিডাল আমি এজিমটছ উলিয়াম এজিমটছডাল কি হয় বুলি কৈছিলো মই এজিমটছ ষ্ট্ৰেট লাইন হয় আৰু আমাৰ ষ্ট্ৰেট লাইন ইকুৱেশ্যনটো কেনেকুৱা হয় y = mx + c এডাল আমাৰ এজিমটছৰ ইকুৱেশ্যন হ'ব আৰু ইয়াত m ৰ ভ্যালুটো মিন্স ইয়াৰ m ৰ যিটা ভ্যালু পাম আৰু m ৰ প্ৰতিটো ভ্যালুৰ কাৰণে আমি এটা এটা c ৰ ভ্যালু পাম তো এতিয়া আমি চাম যে c ৰ ভ্যালু কিটা কেনেকৈ উলিয়ায় আৰু c ৰ ভ্যালু কিটা উলিয়াবলৈ ইয়াত দুটা কেছ হয় দুটা কেছ কেনে ধৰণৰ হয় যদি m ৰ ভ্যালু কিটা একেই হয় যদি m ৰ ভ্যালু কিটা যদি একেই হয় তেতিয়া এতিয়াও বেলেগ এটা ফৰ্মুলা থাকে c ভ্যালু উলিয়াবৰ কাৰণে আৰু যদি m ৰ ভ্যালু কিটা যদি আমি বেলেগ বেলেগ পাওঁ তেতিয়াও এটা বেলেগ এটা কেছ হয় তাৰ ফৰ্মুলাটো বেলেগ ধৰণৰ হয় সো আমি ফৰ্মুলা কিটা এবাৰ চাও কি হয় তো ইয়াত মই কৈছো দুটা কেছ এৰাইজ হ'ব তো ফাৰ্স্ট কেছটো হ'ব for distinct values of m m ৰ ভ্যালু কিটা যদি বেলেগ বেলেগ হয় এটা c ভ্যালুটো আমি কেনেকৈ উলিয়াম then c = phi n minus 1m divided by phi n dash m so এইটো হ'ব তাৰ ভ্যালুটো ফৰ্মুলাটো আৰু যদি m ৰ ভ্যালু কিটা যদি একেই হয় for same values of m তেতিয়া আমি c ভ্যালু কিটা কেনেকৈ উলিয়াম c ভ্যালু কিটা আমি এটা ইকুৱেশ্যনৰ পৰা উলিয়াম ইকুৱেশ্যনটো কেনেকুৱা হ'ব ইকুৱেশ্যনটা সাপোজ ইকুৱেশ্যনটো আমি যেনিবা হাইয়েস্ট পলিনোমিয়েলটো যেনিবা কিউবিক পালো phi 3 টো যেনিবা কিউবিক পালো তো তেতিয়া এটো স্টাৰ্ট হ'ব কেনেকে সাপোজ c স্কয়াৰ 2 ফেক্টৰিয়েল phi 3m double differentiation plus c phi 2m single differentiation plus phi 1m = 0 so ইয়াত c পাৱাৰটো এক এক কমি গৈ থাকিব আৰু তেনেকে ডিফাৰেন্সিয়েচনৰ এটা এটা কমি কমি গৈ থাকিব তো আমি তেনেকে মন ৰখা ভাল আৰু phi 3 ফাৰ্স্ট আহিব phi 2 ফাৰ্স্ট হোৱা সো এটা ক্ৰমাই কমি গত যাব আৰু যাতে আমি মন ৰাখিবলৈ তেনেকে সুবিধা হয় আসলতে সো এইটো দুটা কেছ m ৰ ভ্যালুৰ ওপৰত ডিপেন্ড কৰি যদি m ৰ ভ্যালু কিটা বেলেগ বেলেগ হয় এইটো ফৰ্মুলা ইউজ কৰিম যদি m ৰ ভ্যালু কিটা যদি একে একে হয় তো এইটো ফৰ্মুলা ইউজ কৰিম এইটো বুজিবৰ কাৰণে আমি এতিয়া এক্সাম্পল কৰো এক্সাম্পল কৰিলে আমি ভালকৈ বুজি পাম